পুরা শেকা মাংস শুকান মাছৰ অত্যধিক গ্ৰহণে আপোনালৈ মাতিব বিপদ। আপুনি আক্রান্ত হব পাৰে কৰ্কট ৰোগত। দেশত কৰ্কট ৰোগে লৈছে ভয়ংকৰ ৰূপ। কৰ্কটত আক্রান্ত হৈ মৃত্যু 9,03,000। এছিয়াৰ ভিতৰত কৰ্কটত আক্রান্ত দ্বিতীয় দেশ হৈছে ভাৰত। বিশ্বজুৰি পালন বিশ্ব কৰ্কট ৰোগ দিৱস। দেওবাৰে বিশ্বজুৰি পালন কৰা হৈছে বিশ্ব কৰ্কট ৰোগ দিৱস। এই ৰোগৰ সজাগতা সৃষ্টিৰ বাবেই প্ৰতি বছৰে 4 ফেব্ৰুৱাৰীতে দিৱস পালন কৰি অহা হৈছে। কিন্তু এনে দিৱস তথা সজাগতাৰ পাছতো বিশ্বজুৰি কৰ্কট ৰোগে লৈছে ভয়ংকৰ ৰূপ। বিশ্বজুৰি মৃত্যুৰ অন্যতম প্ৰধান কাৰণ হৈ পৰিছে কৰ্কট ৰোগ। ভাৰততো কৰ্কট ৰোগে লৈছে ভয়াৱহ ৰূপ। প্ৰতিদিনে মৃত্যু হৈছে হাজাৰৰ অধিক লোক। শেহতীয়াকৈ দ্য লেনচেট ৰিজনেল হেলথ ছাউথ ইষ্ট এছিয়া জাৰ্নেলত প্ৰকাশিত প্ৰতিবেদন অনুসৰি ভাৰতত 2019 চনত প্ৰায় 12 লাখ নতুন কৰ্কট ৰোগী আৰু 9,03,000 লোক মৃত্যুমুখত পৰিছে। কৰ্কট ৰোগৰ 34টা কাৰকৰ ভিতৰত ধূমপান, সুৰাপান, কল কাৰখানাৰ পৰা ওলোৱা ধোঁৱাও অন্যতম। ধূমপানৰ পাছতে কৰ্কট ৰোগৰ অন্যতম প্ৰধান কাৰণ হ'ল অস্বাস্থ্যকৰ খাদ্য গ্ৰহণ, মেদবহুলতা, ব্যায়াম আৰু শাৰীৰিক পৰিশ্ৰমৰ অভাৱ, মাদক দ্ৰব্য আৰু পান মছলা সেৱনৰ অভ্যাস। বিশ্ব স্বাস্থ্য সংস্থাৰ মতে পৃথিৱীত প্ৰতি মিনিটত 17 জন লোকৰ এই ৰোগত মৃত্যু হয়। বৰ্তমান আমাৰ দেশৰ প্ৰতি 10 জনৰ ভিতৰত এজনে এনে ৰোগত ভুগি আছে আৰু এনে ৰোগত ভোগা প্ৰতি 15 জনৰ ভিতৰত এজনৰ মৃত্যু হয়। দেশত পৰিৱেশ প্ৰদূষণ একমাত্ৰ কাৰণ যাৰ ফলত এছিয়াত কৰ্কট ৰোগত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে। এই অধ্যয়নত চীন আৰু জাপানৰ সৈতে ভাৰতক এছিয়াৰ 3খন প্ৰাথমিক দেশ হিচাপে উল্লেখ কৰা হৈছে, য'ত জনস্বাস্থ্যত কৰ্কট ৰোগৰ যথেষ্ট প্ৰভাৱ পৰিছে। 2019 চনত মুঠ 94 লাখ লোক নতুনকৈ আক্ৰান্ত হৈছে আৰু হৈছে 56 লাখ লোকৰ মৃত্যু। ইয়াৰে 48 লাখ নতুন ৰোগী আৰু 27 লাখ লোকৰ মৃত্যুৰ সৈতে চীনে সৰ্বাধিক অৰিহণা যোগোৱাৰ বিপৰীতে জাপানত প্ৰায় 9 লাখ নতুন কভিড আৰু 4,04,000 লোকৰ মৃত্যু ঘটিছে। বিশ্ব কৰ্কট ৰোগৰ প্ৰতিবেদনৰ তথ্য অনুসৰি ভাৰতবৰ্ষত 2018 চনত 1.16 মিলিয়ন নতুন কেঞ্চাৰ ৰোগীৰ তথ্য পোৱা গৈছে, য'ত 7,84,400 জনৰ মৃত্যু হৈছে। প্ৰতিবেদন অনুসৰি ভাৰতত স্তন কেঞ্চাৰ 1,62,500 জনৰ, মুখত 1,20,000 জনৰ, ডিঙিৰ কেঞ্চাৰ 97,000, হাওঁফাওঁৰ 68,000, পেটৰ 57,000, কলেষ্টৰেল 37,000 আৰু অ'সোফেগাছ কেঞ্চাৰ 34,000 প্ৰধানকৈ হোৱা দেখা গৈছে। এই বিভাগৰ তথ্য অনুসৰি বিশ্বৰ 80% ধূমপান সেৱি অনুন্নত দেশৰ বাসিন্দা, এওঁলোকৰ 64% মাথো 10খন দেশত বাস কৰে আৰু ইয়াৰে 50% পুৰুষ চীন, ভাৰত আৰু ইণ্ডোনেছিয়াৰ অধিবাসী। ধূমপান, মাদক দ্ৰব্য আৰু গুটখা আদিৰ ব্যৱহাৰৰ হাৰ বৃদ্ধি হোৱাৰ বাবেই উত্তৰ পূব ভাৰতত এনে ৰোগৰ ভয়াৱহতা অতি বৃদ্ধি হোৱা দেখা গৈছে। এই ক্ষেত্ৰত আকৌ অসমত ইয়াৰ প্ৰকোপ অত্যাধিক। উত্তৰ পূব ভাৰতৰ নতুনকৈ হোৱা 39,000 জন কৰ্কট ৰোগীৰ ভিতৰত 29,000 জনেই অসমৰ। গুৱাহাটীৰ বি বৰুৱা কৰ্কট ৰোগ চিকিৎসালয়ত এই বছৰ 12,000 নতুন আৰু 85,000 পুৰণি ৰোগীক চিকিৎসা প্ৰদান কৰি থকা হৈছে। আৰু ইফালে দেশৰ ভিতৰতে কৰ্কট ৰোগৰ ৰাজধানী ৰূপে চিহ্নিত উত্তৰ পূব ভাৰতৰ দ্বিতীয়খন বিশেষ ৰাজ্য হ'ল মিজোৰাম। ইয়াত বছৰি গড়ে 725 জন লোকৰ এই ৰোগত মৃত্যু হয়। যোৱা 3 বছৰত এই ক্ষেত্ৰত মৃত্যুৰ সংখ্যা আছিল 2,176 জন। অসমতো বৰ্তমান কৰ্কট ৰোগ সজাগতা আৰু চিকিৎসাৰ ক্ষেত্ৰত কিছু ব্যৱস্থা লোৱা হৈছে। বিশেষকৈ সকলো স্বাস্থ্য আৰু সজাগতা কেন্দ্ৰতে স্তন আৰু মুখৰ কৰ্কট ৰোগৰ পৰীক্ষাৰ ব্যৱস্থা কৰা আৰু বিশেষ কিছু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ডিঙিৰ কৰ্কট ৰোগৰ পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে। ইয়াৰ ফলত এনে ব্যয়বহুল চিকিৎসাৰ বাবে চেন্নাই, মুম্বাইলৈ যোৱাৰ প্ৰয়োজন কমি যাব। প্ৰতি বছৰে উত্তৰ পূব ভাৰতৰ পৰা কেৱল মুম্বাইলৈকে 10,000 ৰোগী চিকিৎসাৰ বাবে যায়। সজাগতা, সাৱধানতা আৰু উন্নত সুলভ চিকিৎসাৰ ব্যৱস্থাৰ দ্বাৰা দেশৰ এই অনুন্নত অঞ্চলৰ ৰোগীসকলক কৰ্কট ৰোগৰ ভয়াৱহতাৰ পৰা সুৰক্ষা দিব পৰা যায় আৰু ইয়াৰ লগতে আমাৰ খাদ্য আৰু বদব্যাস সম্পৰ্কতো সজাগতা সৃষ্টি কৰা উচিত। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছকাৰেণ্ট। আমাৰ চৌকল ছচাইটিয়ে এনেকুৱা ৰিলেশ্যনশ্বিপক কি স্বীকৃতি দিয়ে তুমি ভালকৈ জানা? মই আমাৰ এই সম্পৰ্কটোক বহুত ৰেচপেক্ট কৰোঁ। মই ভাবোঁ তোমালোকৰ এই ভালপোৱা কেৱল কামনাতে সীমাবদ্ধ।